नमस्कार मोर अंकिता रेखा ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত মাত্ৰ দুখনে আনাকাটা চাদৰ লৈ আনিছোঁ। বহুতে বিচাৰি আছিল আনাকাটা চাদৰ, ইমান মানে কি বুব নোৱাৰি বা সকলোৱে বুই বেয়া পায় কিয়নো এখনকৈ লগাব লাগে। তেনেকুৱা মই চাদৰ দুখন লৈ আনিছোঁ, নিশ্চয় আপোনালোকৰ ভাল লাগিব। যদি ভাল লাগে অৰ্ডাৰ কৰিব পাৰিব। মোৰ ঘৰ ৰঙীয়া পুঠিমাৰি কামৰূপ ডিষ্ট্ৰিক্ট। আপোনালোক যদি ওচৰৰ হয় ডাইৰেক্ট পুঠিমাৰিৰ পৰা ল'ব পাৰিব, আৰু যদি দূৰৰ হয় তেতিয়াও কোনো প্ৰব্লেম নাই, মোক কুৰিয়াৰ ব্লুডাৰ যোগে কাপোৰবোৰ পঠাওক। কুৰিয়াৰ চাৰ্জ 110 টকাটো এক্সট্ৰা হয়। এয়া চাব, মই মোৰ নিজৰ গাত লৈ দেখাই দিছোঁ। খুব ধুনীয়া ধুনীয়া কাপোৰবোৰৰ কালেকশ্যনবোৰ পাই শিকিবৰ বাবে আপোনালোকে পলম নকৰি এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কাষতে থকা ঘণ্টিটো বজাই থ'ব, যাতে মই ভিডিঅ'লৈ মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পায়। কিয়নো কেতিয়াবা মই অফাৰ প্ৰাইজত মেখেলা চাদৰবোৰ লৈ আনো আপোনালোকৰ মাজলৈ, সেই অফাৰ প্ৰাইজত পাবৰ বাবে পলম নকৰি এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। সেইখন চাব, ইয়াৰ চাদৰখন হয় এনেকুৱা এটা ডিজাইন কৰি বনাই দিয়া হৈছে, বহুত বেছি ধুনীয়া হয়। ডিগেপানী মাছৰাজি সূতাৰ হয় এই চাদৰখন। এনেকুৱা আৰু এখন হ'ব, আৰু মাত্ৰ দুখনে আছে, মানে দুপেচ আছে, দুজনে ল'ব পাৰিব। যদি আপোনালোকৰ প্ৰয়োজন আছে, বহুতে বিচাৰি আছিল, তেনেহ'লে আপোনালোকে পলম নকৰি সোনকালে অৰ্ডাৰ কৰিব। আৰু মই মোৰ এই অংকিতা ৰেখা চেনেলটোৰ জৰিয়তে কেৱল থলুৱা শিপিনীৰ দ্বাৰা তাঁতশালত হাতে বোৱা মেখেলা চাদৰবোৰহে পাব। আৰু যদি কিনা কাপোৰ অতি কম মূল্যত কিনিব বিচাৰে, তেনেহ'লে অংকিতা ফেশ্বন এণ্ড ক্ৰিয়েশ্যন সেই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। এয়া চাব, নেক্সট মই এইখনো দেখাই আছোঁ। এনেকুৱা ঘৰ ঘৰ ডিজাইনত দিয়া হৈছে, ৰঙা ৰংটোৰে খুব ধুনীয়াকৈ ঘৰ ঘৰ ডিজাইনত ডিজাইনটো বনাই দিয়া হৈছে, আৰু পাৰিটো ৰঙা হয়। দুয়োখনে বহুত বেছি ধুনীয়া হয়, মই ভালদৰে দেখালোঁ। যদি আপোনালোকৰ মন পচন্দ হৈছে অৰ্ডাৰ কৰিব পাৰিব। আজিলৈ ইমানে, মোৰ ভিডিঅ'টো শেষলৈকে চাবি। বহুত বহুত ধন্যবাদ।